মৰমৰ ছাত্ৰ-ছাত্ৰী আৰু বন্ধু-বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত কেইটামান ডেইলি ব্যৱহাৰ কৰা অসমীয়া শব্দ তোমালোকৰ বাবে ইংৰাজীত লিখি আনিছোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। আশা কৰোঁ ভিডিঅ'টি চাই তোমালোকে নিশ্চয় উপকৃত হ'বা। পাৰ্ট 1 আৰু 2ত আমি 80টা আলোচনা কৰিছিলোঁ। যদিহে সেই ভিডিঅ'কেইটা চোৱা নাই, লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। 81 নম্বৰটো চোৱা, কি দিছে? নিজৰ ভুল মানি লোৱা। Accept your mistake. নিজৰ ভুল মানি লোৱা। Accept your mistake. 82 নম্বৰটো চোৱা, মই ভগৱানৰ শপত খাইছোঁ। I swear to God. মই ভগৱানৰ শপত খাইছোঁ। I swear to God. 83, মই কঁকালৰ বিষত ভুগি আছোঁ। I am suffering from back ache. মই কঁকালৰ বিষত ভুগি আছোঁ। নেক্সট চোৱা, 84 নম্বৰ, আমি একে ঠাইতে কাম কৰিছিলোঁ। We worked in a same place. আমি একে ঠাইতে কাম কৰিছিলোঁ। We worked in a same place. 85 নম্বৰ, তুমি এদিন বুজি পাবা। You will understand one day. তুমি এদিন বুজি পাবা। You will understand one day. 86, মই নাজানো ক'ত আৰম্ভ কৰিব লাগে। I don't know where to begin. মই নাজানো ক'ত আৰম্ভ কৰিব লাগে। I don't know where to begin. Next, 87 নম্বৰ, সি এজন মূৰ্খ। He is a fool. সি এজন মূৰ্খ। He is a fool. 88 নম্বৰ, আমি একেলগে খাওঁ। We eat together. আমি একেলগে খাওঁ। We eat together. 89 নম্বৰ, তুমি অতুলনীয়। You are incomparable. তুমি অতুলনীয়। You are incomparable. Next, 90 নম্বৰ, মই সকলো বুজি পাইছোঁ। I have understood everything. মই সকলো বুজি পাইছোঁ। I have understood everything. যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 91 নম্বৰটো চোৱা, কাজিৰঙা বৰ ধুনীয়া। কাজিৰঙা ইজ ভেৰি বিউটিফুল। কাজিৰঙা বৰ ধুনীয়া। কাজিৰঙা ইজ ভেৰি বিউটিফুল। নেক্সট চোৱা, 91 নম্বৰটো, অৰ্থহীন কথা নক'বা। Don't talk nonsense. অৰ্থহীন কথা নক'বা। Don't talk nonsense. নেক্সটটো চোৱা, 92 নম্বৰ, তুমি বহুত বেছি কৰা। You overreact. তুমি বহুত বেছি কৰা। You overreact. 93 নম্বৰ, তাই খিৰিকীৰে বাহিৰলৈ চাইছিল। She looked out of the window. তাই খিৰিকীৰে বাহিৰলৈ চাইছিল। She looked out of the window. নেক্সট চোৱা, 94 নম্বৰ, মই বহুত সময় অপেক্ষা কৰিলোঁ। I have waited long enough. মই বহুত সময় অপেক্ষা কৰিলোঁ। I have waited long enough. 95 নম্বৰটো চোৱা, মই প্ৰায়ে খুৰাৰ ঘৰলৈ যাওঁ। I often go to uncle's home. মই প্ৰায়ে খুৰাৰ ঘৰলৈ যাওঁ। I often go to uncle's home. 96 নম্বৰটো চোৱা, কোনো তোমাৰ দৰে নহয়। Nobody is like you. কোনো তোমাৰ দৰে নহয়। Nobody is like you. 97 নম্বৰটো চোৱা, তুমি কালি ক'ত যাবা? Where will you go tomorrow? তুমি কালি ক'ত যাবা? Where will you go tomorrow? 98 নম্বৰটো চোৱা, মই যোৱা ৰাতি এটা আচৰিত সপোন দেখিছিলোঁ। I had a strange dream last night. মই যোৱা ৰাতি এটা আচৰিত সপোন দেখিছিলোঁ। I had a strange dream last night. 99 নম্বৰটো চোৱা, এইটো ইমান সহজ নহয়। It's not that simple. এইটো ইমান সহজ নহয়। It's not that simple. 100 নম্বৰটো চোৱা, 100 নম্বৰটো, সি তোমাৰ লগত কথা পাতেনে? Does he talk to you? সি তোমাৰ লগত কথা পাতেনে? Does he talk to you? নেক্সট চোৱা,
101 নম্বৰটো মই যোৱা ৰাতি এটা বেয়া সপোন দেখিছিলোঁ। I had a bad dream last night. মই যোৱা ৰাতি এটা বেয়া সপোন দেখিছিলোঁ। I had a bad dream last night. Next মৰমীৰ ভনীৰ নাম কি? What is the name of মৰমী's sister? মৰমীৰ ভনীৰ নাম কি? What is the name of মৰমী's sister? নেক্সট 103 নম্বৰটো মই কাইলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব। I have to get up early tomorrow. মই কাইলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব। I have to get up early tomorrow. নেক্সট 105 নম্বৰটো চোৱা সি এজন মূৰ্খ he is a fool. সি এজন মূৰ্খ he is a fool. নেক্সটটো চোৱা 106 নম্বৰটো সময়ে সকলো সলনি কৰে। Time changes everything. সময়ে সকলো সলনি কৰে। Time changes everything. নেক্সট 107 নম্বৰটো চোৱা তোমাতকৈ বেছি দৰকাৰী একো নাই। Nothing is more important than you. তোমাতকৈ বেছি দৰকাৰী একো নাই। Nothing is more important than you. নেক্সট 108 নম্বৰটো মোক চোৱা বন্ধ কৰা। Stop staring at me. মোক চোৱা বন্ধ কৰা। Stop staring at me. নেক্সট 109 নম্বৰ আমি এইটো ঠিক কৰিম। We will fix this. আমি এইটো ঠিক কৰিম। We will fix this. নেক্সট কোনোবাখিনিত মোৰো দোষ আছিল। Somewhere I had fault too. কোনোবাখিনিত মোৰো দোষ আছিল। Somewhere I had fault too. নেক্সট 111 নম্বৰটো চোৱা মই দুখিত মই তোমাক সন্দেহ কৰিছিলোঁ। I am sorry I doubted you. মই দুখিত মই তোমাক সন্দেহ কৰিছিলোঁ। I am sorry I doubted you. নেক্সট 112 নম্বৰ চোৱা তুমি পথটো চিনি পোৱানে? Do you know the way? তুমি পথটো চিনি পোৱানে? Do you know the way? নেক্সট চোৱা 113 নম্বৰ বাক্যটি আমি তোমাক লৈ গৌৰৱ কৰোঁ। We are proud of you. আমি তোমাক লৈ গৌৰৱ কৰোঁ। We are proud of you. নেক্সট 114 নম্বৰ বাক্যটো চোৱা যেতিয়াই বিচৰা তেতিয়াই আহিবা। Come whenever you want. যেতিয়াই বিচৰা তেতিয়াই আহিবা। Come whenever you want. নেক্সট 115 নম্বৰটো চোৱা তুমি চকলেট ভাল নোপোৱা। Don't you like chocolates? তুমি চকলেট ভাল নোপোৱা। Don't you like chocolates? নেক্সট 116 নম্বৰ বাক্য মই এইটো নিজে কৰিব পাৰোঁ। I can do it on my own. মই এইটো নিজে কৰিব পাৰোঁ। I can do it on my own. নেক্সট 17 নম্বৰটো চোৱা তাত কিমান মানুহ আছিল। How many people were there? তাত কিমান মানুহ আছিল। How many people were there? 118 নম্বৰ মই তোমাক কেতিয়াও এৰি নাযাওঁ। I will never leave you. মই তোমাক কেতিয়াও এৰি নাযাওঁ। I will never leave you. 119 নম্বৰটো চোৱা সকলো তোমাৰ দৰে নহয়। Everyone is not like you. সকলো তোমাৰ দৰে নহয়। Everyone is not like you. শেষৰ বাক্যটি চোৱা মোক এখন কম্বল লাগে। I need a blanket. মোক এখন কম্বল লাগে। I need a blanket. গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টি। তোমালোকক যদি ইয়াৰে PDF টো লাগে তোমালোকে আমাৰ ফেচবুক পেজতো পাবা বা হোৱাটছআপত মেছেজ কৰিলে আমি PDFটো দি দিম। ভিডিঅ'টোৰ স্ক্ৰীনশ্বটটো আমাক হোৱাটছআপত পঠিয়াই দিবা। আৰু চেনেলটো যদি আজিলৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। পাৰ্ট 1, 2 ভিডিঅ'সমূহ চাই ল'বা। লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে। বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা।